So must go on. এফালে পিতৃৰ মৃত্যুৰ খবৰ, আনফালে পুত্ৰৰ মঞ্চত অভিনয়। পিতৃৰ বিয়োগৰ দুখত দগ্ধ হৈও হাঁহি হাঁহি মঞ্চত অভিনয়। অভিনেতা চন্দন ডেকাৰ অতুলনীয় কৰ্তব্যনিষ্ঠা। কেতিয়াবা জীৱনবাদত বিচলিত হৈ কৰি যাব লগা হয় কৰ্তব্য। দুখত দগ্ধ হৈ পৰাৰ পিছতো সমস্ত দুখ থাকি হাঁহি হাঁহি কৰি যাব লগা হয় কামবোৰ, যাৰ বাবে কোৱা হয় শ্ব' মাষ্ট গ' অন। আজি চৰ্চিত হৈ পৰিছে এগৰাকী বিশেষ অভিনেতা। পিতৃৰ বিয়োগৰ খবৰ লাভ কৰাৰ পিছতো অভিনেতাগৰাকীয়ে চকু পানী ঢাকি কৰি গৈছে দুৰ্দান্ত অভিনয়। বিষাদৰ চকু পানীবোৰ ধৰি ৰাখি হাঁহি হাঁহি পুত্ৰৰ মঞ্চত সংলাপ। 4 নৱেম্বৰৰ নিশা বিয়োগ ঘটে ৰাজলক্ষ্মী থিয়েটাৰৰ অভিনেতা চন্দন ডেকাৰ পিতৃৰ। এফালে পিতৃৰ জীৱনযাত্ৰাৰ অন্ত, আনফালে পুত্ৰৰ মঞ্চনাট আৰম্ভ। পিতৃক হেৰুৱাৰ দুখ ঢাকি হাঁহি হাঁহি মঞ্চত অভিনয় কৰি গৈছে অভিনেতা চন্দন ডেকাই। অভিনেতা চন্দন ডেকাৰ অতুলনীয় কৰ্তব্য নিষ্ঠা দেখিবলৈ পোৱা গ'ল ভ্ৰাম্যমানৰ মঞ্চত। এফালে দেউতাকক চিতাত তুলিবলৈ আত্মীয়ই বাট চাইছে, আনফালে বুকুত প্ৰচণ্ড দুখ সামৰি অভিনয় কৰি গৈছে পুত্ৰ চন্দনে। দৰ্শকক নিৰাশ নকৰি, নাটকৰ গতিধাৰা অক্ষুণ্ণ ৰাখি ৰাজলক্ষ্মী থিয়েটাৰৰ মঞ্চত হাঁহিছে কান্দিছে অভিনেতা চন্দন ডেকাই। নাটক শেষ কৰিয়ে নিথৰ দেহ ৰৈ থকা পিতৃৰ ওচৰলৈ যাব মৰমৰ পুত্ৰ। নাটকৰ শেষত পাঠশালাৰ পৰা পিতৃৰ নিথৰ দেহ লৈ ৰাওনা হয় নিজ গৃহ গোৱালপাৰালৈ। পিতৃৰ মৃতদেহ চিতাত তুলি মুখাগ্নি কৰি পালন কৰিলে পুত্ৰৰ দায়িত্ব। নিউজ ডেস্ক ৰিপৰ্ট, কাৰেণ্ট ৰেণ্ড আছাম।